বন্ধ হল গুৱাহাটী উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ বাবে এই সিদ্ধান্ত। পুনৰ বন্ধ হল গুৱাহাটীৰ উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধিৰ বাবে আভ্যন্তৰ জল পৰিবহণ বিভাগে গুৱাহাটী উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা বন্ধ ঘোষণা কৰিছে। এটা পষেকৰ ভিতৰত দ্বিতীয়বাৰৰ বাবে গুৱাহাটীত বন্ধ ফেৰীৰ চলাচল। ইয়াৰ পূৰ্বে যোৱা 19 জুনৰ পৰা 24 জুনলৈ বন্ধ আছিল গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা। ফেৰী চলাচল বন্ধ হোৱাত গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ যাত্ৰীৰ মাজত হাহাকাৰ অৱস্থা। বিকল্প বাছ সেৱাৰ দাবী যাত্ৰীসকলৰ। বন্ধ হল গুৱাহাটী উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধিৰ বাবে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে গুৱাহাটী উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা বন্ধ ঘোষণা কৰিছে। এটা পষেকৰ ভিতৰত দ্বিতীয়বাৰৰ বাবে গুৱাহাটীত বন্ধ হৈছে ফেৰী চলাচল। ইয়াৰ পূৰ্বে 19 জুনৰ পৰা 24 জুনলৈ বন্ধ আছিল গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা। ফেৰী চলাচল বন্ধ হোৱাত গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ যাত্ৰীৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। বিকল্প বাছ সেৱাৰ দাবী জনাইছে যাত্ৰীসকলে।